আসসালামু আলাইকুম সাইমাস ব্লগছলে সকলকে স্বাগতম জানাইছো। আর আপনার কেন আছে, সকল ভালে আছে নে নাই কমেন্টত জানাবছেন। আর আজি মই এতিয়া অলপ বজার করে আহমগে। আর এটা হচ্ছে 8টা আর লাইট জ্বলা আছে যেহেতু বরষুণ দিছে, ইমানে বরষুণ আর রুম তো আন্ধার হয়ে থাকার কারণে মানে লাইট জ্বলাই থাকছো। আর মানে কত বজার করো ভিডিওটি আপনাদের শেষলকে চাই থাকিব। মই আপোনালোকক বস্তু এটা দেখাম। আর মোৰ জোঁৱাই বনাই দিয়া বস্তু ভাল লাগিছিলে এইটো, আর মোকো বনাই দিলে এডাল স্টেণ্ডডাল। আর ইয়াত মই ফুল বেলেগ ফুল দিম, এতিয়া মই এনেই থৈছো আৰু কিনো দিম পিছত চাব বাৰু। আর এয়া আমি গৈ আছো, আর এইখন দেখিছেনে জেলৰ বেক সাইডটো হয়, আর এখন হয়েছে বি লাচিত কলেজ। এখনত কোন কোন পঢ়িছিলে মোক জানাবচোন। আর আমি এয়া বিশাল পাই গলোহি, বিশালত বজার করিম। আর এয়া এফালে বিশাল পালোহি, আর এফালে এয়া স্যানিটাইজার দিছে, স্যানিটাইজার অকন হাতত লগাই লৈছো। পালোহি আর লিপটো যেহেতু বন্ধ চিরত আহি থাকিবলগিয়া হৈছে। এফালে হাজবেন্ডে মিঠাতেল লৈ আছে, ফার্স্ট কর্পোরে লৈছে, আর এফালে এইবোর বজার করে আছো। ফার্স্ট কর্পোর যেটো ব্র্যান্ড হয় বহুত ভাল, ইউজ করবলেও বহুত ভাল, সেভাবে আমি ফার্স্ট কর্পোরে ইউজ করো, আপনাদেরকে ইউজ করে সাব, বহুতে ভাল। এফালে এইকেইটা খুড়া লগা বাতিকেইটা দেখিবলৈ ইমানেই মৰম লাগে, আৰু এইটো বিয়া বাৰুৱে গিফ্ট কৰিবলৈ বহুত ভাল। আৰু ইয়াত প্ৰাইচটো বহুতেই কম, 199, 199ত আপোনাৰ শ্বপিচ পাব। এইবোৰ গিফ্টৰো কিছুমান বস্তু ল'বলৈ বিশালত বহুতেই ভাল, আৰু বিশালত বজাৰ কৰিবলৈ বহুতেই ভাল। আৰু আপোনালোকে যদি কৰা নাই কৰি চাব। আৰু বিশাল মেগামাৰ্টত আপোনালোকে যদি লকডাউনতো আমি হোম ডেলিভাৰী হৈছিলে, হোম ডেলিভাৰীত বজাৰ দিছি, আৰু আমাৰ বিশালত বজাৰ কৰা হৈ গ'ল। আৰু এয়া এতিয়া আমি বিল পে'মেণ্ট কৰিবলৈ ৰৈ আছোঁ, একেবাৰে ঘৰত গৈ আকৌ লগ পাম। আহি পালোহি, আৰু লিপষ্টিক এটা লিপত আছে, এটা লিপত নাই, মাস্কত পৰা লাগি গ'ল। বজাৰ কৰি মেলি আহিলোৱে দেখিলে আপোনালোকে। আৰু এতিয়া মই কাপোৰ চাপোৰ এইবোৰ বাহিৰৰ পৰা যিহেতু আহিছোঁ চেঞ্জ কৰি লওঁ। আৰু আজি মই ৰুমটো মই চাফা কৰিম, কাপোৰ কানিবোৰ ধুম। আৰু এয়া বিশালৰ যিখিনি বজাৰ আমি কৰিছিলোঁ, মিঠাতেল, চাবোন আৰু এইফালে পাউডাৰ গাখীৰ, এইবোৰ আমি সকলোবোৰ ল'লোঁ। আৰু বিশালত বজাৰ কৰিবলৈ বহুতেই ভাল, আপোনালোকো কৰি চাব। আমি কিন্তু বিশালত বজাৰ কৰি বহুতেই ভাল পাওঁ, আৰু বিশালত খোৱা বস্তু এটাৰ লগত এটা ফ্ৰী থাকে, সেইটো ভাল। আৰু এইটো চাৰ্ফ আনিলোঁ, আৰু এফালে এয়া ৰিফাইণ্ড তেল আৰু মিঠাতেল। এয়া ফাৰ্ষ্ট কৰ্পৰে আমি আনো, সকলোবোৰ ফাৰ্ষ্ট কৰ্পৰে আনো। আৰু এইটো মিঠাতেলটো এম আৰ পি আছে আপোনাৰ 1100 টকাত, আৰু এইটো লেছ হৈছে 880 টকাত। আহি মেলি ৰৈ থকা নাই, পূৰা ৰুম আজি ধুলাই হ'ব। এয়া কাপোৰ পূৰা ওলাই লৈছোঁ, আজি ৰুম চাফাৰী কৰিম সেইবাবে। আৰু এইফালে বতৰো হৈছে ডাৱৰীয়া। আৰু এয়া এইফালে মই পুৰা কামত লাগি আছোঁ, এইবোৰ মচিছোঁ, বহুত ধূলি হয়। আমাৰ ৰুমটো যিহেতু ৰাস্তাৰ কাষতে আছে সেইবাবে বহুতেই ধূলি হয়। এইফালে এয়া হাজবেণ্ডো সহায় কৰি দিছে, লগতে দুখি নেপাওঁ পতিয়া মানুহে। হাত ধুই মেলি আহিলোঁ, আৰু এতিয়া অলপ দেৰি ৰেষ্ট লৈ লওঁ, আৰু ভাগৰ লাগিছে বহুত। আৰু শুই অলপ দেৰি শুম, এতিয়া শুই উঠা আকৌ লগ পাম। আৰু শুই উঠাৰ পিছত মই কি কৰোঁনো ভিডিঅ'টো শেষলৈকে চাই থাকিব।
হেল্ল' এভৰিওৱান, গুড ইভিনিং। আৰু মই শুই উঠিলোঁ, উঠাৰ পিছত কাম আছিলে, কাপোৰখিনি জাপিবলৈ আছিলে, আপোনালোককতো দেখাইছিলোঁৱেই, কাপোৰখিনিও জাপি ল'লোঁ আৰু অকণ ষ্টাইল কৰি ল'লোঁ, লিপষ্টিক লগালোঁ আৰু ক্ৰীম অকণ লগাই ল'লোঁ। আৰু আজি ৰাতি কেনে ওচৰৰে ভণ্টি এজনী, তাইক ভাত খাবলৈ মাতিছোঁ, তাইৰ বিয়া অহা মাহত, আৰু সেইকাৰণে তাইক আজি ভাত খাবলৈ মাতিছোঁ, কইনা ভাত। আৰু সেইকাৰণে অলপ ষ্টাইল কৰি ল'লোঁ, সদায় ষ্টাইল নকৰাকৈ থাকিলেও ভাল নালাগে, ষ্টাইল কেতিয়াবা কৰিব লাগে, মন হাতবোৰ ভাল লাগে। আৰু মই এতিয়া পাকঘৰলৈ যাওঁ, গধূলিৰ কাৰণে নাস্তা বনাওঁগৈ। নাস্তানো মই কি বনাওঁ চাই থাকক, আৰু বাকী মই ৰেচিপি নিদিওঁ আজি, কিন্তু নাস্তানো কি বনাওঁ চাই থাকক। আৰু মই ভবা নাছিলোঁ নাস্তা কি বনাম, কিন্তু মই পাকঘৰলৈ আহি পালোঁহি, এয়া নুডলছ এয়া বনাম, আৰু এগ নুডলছ বনাম আজি। আৰু এয়া বিশালৰ পৰা আনিছিলোঁ, দেখাইছিলোঁ আপোনালোকক, চাই থাকক মই কেনেকৈনো বনাওঁ। এইটো যিটো মই এতিয়া বনাব লৈছোঁ এয়া নুডলছ, আপোনালোকে ধৰিব নোৱাৰিব, মই সেইকাৰণে ফটো মাৰি দিম। এইটো নহয়, বিশালত এটা লগত তিনিটা, মানে দুটা ফ্ৰী, মানে তিনি পেকেট পায়, এটা দামতে আপুনি দুটা পেকেট পাব। আৰু এইটো দামটো হৈছে আপোনাৰ, হ'ব ধৰিব পাৰিবনে নোৱাৰিব, 25-25 টকা ধৰিব নোৱাৰিব। আৰু সেইবাবে এইবিলাক বস্তু বিশালৰ পৰা বজাৰ কৰিবলৈ, খোৱা বস্তু বহুতেই ভাল, সেইকাৰণে আমি খোৱা বজাৰবোৰ বিশালৰ পৰাই কৰোঁ, প্ৰায়বোৰ বস্তু বিশালৰ পৰাই কৰোঁ। আৰু মিঠাতেল ৰিফাইন সেইটোতো অকণমান অকণমান মানে কম হেৰিতে পাওঁ, ডিছকাউণ্টত পাওঁ। আৰু মই আপোনালোকক, আৰু মই এতিয়া এখন কেৰাহীত এনেদৰে পানী লৈছোঁ আৰু পানীখিনি উতলিবলৈ দিম। এয়া মই গেছটো জ্বলাই দিলোঁ, পানীখিনি মই উতলিবলৈ দিম। উতলাৰ পিছতেই মই অলপ উতলা বুৰবুৰণিটো উঠাৰ লগে লগে মই নুডলছখিনি দি দিম। আৰু এইফালে এয়া পানীখিনি উতলিলে, এতিয়া মই নুডলছখিনি দি দিম। আৰু এয়া মই এতিয়া পানীখিনি নুডলছখিনি দি দিছোঁ, এয়া দেখিছেনে, মই এনেদৰে দি দিম। আৰু মই দুপেকেট বনাইছোঁ, আৰু আমাৰ ঘৰত মানুহ যিহেতু বেছি, সেইকাৰণে মই দুপেকেটে বনাইছোঁ। আৰু এইখিনি প্ৰায় 5 মিনিটমানৰ পিছত মোৰ বইল হৈ গ'ল। আৰু এতিয়া মই এই এটা খৰাহীত এনেদৰে এতিয়া কাঢ়ি থৈ দিম। আৰু এইফালে এয়া দেখিছেনে, মই খৰাহী এটা তেনেকৈ টুকি টুকি পানীটো থৈ দিছোঁ। আৰু এয়া দেখিছেনে কেনেদৰে মই থৈছোঁ, যিহেতু মই এগ চাওমিন বনাম কৈছিলোঁ, এগ নুডলছ। আৰু সেইকাৰণে মই এতিয়া এগ চাৰিটা, যিখিনি মই নুডলছখিনি বইল কৰিছিলোঁ তাতে মই দি দিছোঁ। আৰু এইফালে এইকেইটা মই এতিয়া বইল হ'বলৈ দিছোঁ। আৰু এইফালে এয়া ডিমকেইটা বইল হৈ গ'ল। আৰু এতিয়া মই এটা ডিমকেইটা উলিয়াই লৈ মেলি মই এতিয়া পানীত, ঠাণ্ডা পানীত এনেদৰে থৈ দিছোঁ। আৰু চাওমিনখিনি, এইফালে চাওমিনখিনিত মই অলপ ৰিফাইন তেল দি লৈছোঁ। আৰু এয়া এইফালে মই এখন কেৰাহীত ৰিফাইন তেল দি ল'লোঁ। আৰু এইফালে ৰিফাইন তেলখিনি গৰম হৈছে নে নাই মই পিঁয়াজ এফুটা দি চাইছোঁ। আৰু এইফালে এয়া ৰিফাইনখিনি মোৰ গৰম হৈ গ'ল, এয়া দেখিছেনে, মই গোটেই পিঁয়াজখিনি দি লৈছোঁ, পিঁয়াজ। আৰু ইয়াত আপোনালোকে চব্জিও ইউজ কৰিব পাৰে, কিন্তু আমি চব্জি ইউজ কৰা নাই, মই চব্জি দিলে সকলোৱে খাই ভাল নাপায় সেইবাবে। আৰু এইফালে এয়া মই পিঁয়াজখিনিতে অলপ মোৰ সোৱাদ, মানে নিজৰ সোৱাদ অনুযায়ী মই অলপ হালধি দিছোঁ আৰু নিমখো দিলোঁ, মই নিমখ অকণমান দি দিছিলোঁ পিঁয়াজখিনিৰ লগতে। আৰু এয়া দেখিছেনে মই হালধি অকণমান দিছোঁ, বেছি হালধি দিলে হালধি লাগে, সেইবাবে মই হালধি বেছি দিয়া নাই। আৰু ইয়াত মই এতিয়া দিম অলপমান ধনিয়া পাউডাৰ, এয়া মই এতিয়া দিছোঁ অলপমান ধনিয়া পাউডাৰ। আৰু মই বেছি মছলা ইউজ কৰা নাই, যিহেতু গেছৰ প্ৰব্লেমৰ কাৰণে মই বেছি মছলা ইউজ কৰা নাই, যিহেতু মোৰ বহুতেই গেছ, মই ফাষ্টফুড আইটেম খাবই নোৱাৰোঁ সেইবাবে। আৰু মই ইয়াতে এতিয়া দিম অলপমান গৰম মছলা। আৰু এয়া দেখিছে মই গৰম মছলাও অকণমান দিছোঁ। আৰু মই মেগী মছলা ইউজ কৰা নাই ইয়াত, মেগী মছলাটো মোৰ আমাৰ ঘৰত নাছিলে সেইবাবে মই গৰম মছলা অকণমানেই ইউজ কৰিছোঁ। আৰু এইখিনি মই এতিয়া ভালদৰে ভাজি ল'ম অলপ দেৰি। আৰু এইফালে এয়া মই ইয়াত চাওমিনখিনি দি দিলোঁ, পিঁয়াজখিনি মোৰ ভজা হৈ গ'ল। আৰু ইয়াতে অলপ মই এতিয়া ইমলি দি, মানে জ্বলা চচ অকণ দিম। আৰু এইটো এতিয়া মই দিম অলপমান ঢালিম, বেছি জ্বলা হ'লেও খাবলৈ অসুবিধা পাব ঘৰৰ মানুহবোৰে, সেইবাবে মই অলপমানহে দিছোঁ। এয়া দেখিছেনে মই অকণমান দিম, বেছি নিদিওঁ।
আৰু ইয়াত মই অলপমান এয়া টমেটোৰ চচো দিম। চচো অকণমানেই দিছোঁ, বেছি দিয়া নাই, যিহেতু খাওঁতে সকলোৱে দিয়ে ল'ব সেইবাবে। আৰু এইখিনি মই এতিয়া ভালদৰে এতিয়া লৰাই ল'ম। আৰু এয়া মই গেছটো চিমত দি ল'লোঁ চাওমিনখিনি। আৰু এইফালে যিকেইটা মই এগ বইল কৰি লৈছিলোঁ এইকেইটা মই এনেদৰে এতিয়া পিচ পিচ কেনে কাটি ল'ম। আৰু এয়া এইফালে মই এনেদৰে টুকুৰা টুকুৰকৈ কাটি ল'লোঁ। আৰু এয়া মই চাওমিনখিনিত দি লৈছোঁ, এয়া দেখিছেনে। আৰু মই এতিয়া চাওমিনখিনি দিয়াৰ পিছতো অলপ লাহে লাহে লুটিয়াম, যাতে ভাঙি নাযায়, ভাঙি যাব পাৰে, সেইবাবে মই লাহে লাহে মানে লৰাইছোঁ সেইবাবে। আৰু আপোনালোকেও খাই চাবচোন, খাবলৈ বহুতেই টেষ্টি লাগে। আৰু এয়া মোৰ চাওমিন ৰেডি হৈ গ'ল। এইফালে এয়া হাজবেণ্ডে খাই আছে। আৰু মই আপোনালোকক কৈছিলোঁ, ওচৰৰ ভণ্টি এজনী, তাই বিয়া, আৰু তাইক আমি আজি ভাত খাব মাতিছিলোঁ কইনা ভাত খাবলৈ। আৰু ফটো দুকপিমান মাৰি লৈছিলোঁ, সেইকাৰণে মই বোলো আপোনালোককো দেখাওঁ। আৰু এই যোনগৰাকী মাজত য়েল্ল' পিন্ধি আছে, সেয়াই হৈছে আমাৰ কইনা। আৰু এয়া এইফালে মই এতিয়া ভাত খাবলৈ সিহঁতক ভাত বাঢ়ি দিছোঁ। আৰু এয়া দেখিছেনে, সকলো সিহঁতৰ দুজনীক দিছোঁ। আৰু এয়া হৈছে কইনা ভনীয়েক, আৰু এয়া হৈছে কইনা। এভৰিৱান, আৰু আজি হৈছে নেক্সট ডে। কালি বহুত ভাগৰ লাগিলে, সেইকাৰণে আৰু ভিডিঅ' নকৰিলোঁ। আৰু আজি কালি মই ৰেচিপিবোৰ খোৱা বস্তুবোৰ নেদেখালোঁ, যিহেতু মই ৰেচিপি আগত মই সেইবোৰ ভিডিঅ' দিয়ে থৈছিলোঁ। কালি মই পোলাও বনাইছিলোঁ, চিকেন বনাইছিলোঁ, আৰু মাংস আছিলে, আৰু মাছ তৰকাৰী। মই সেইবোৰ ভিডিঅ' আপোনালোকক দিয়ে থৈছোঁ, সেইকাৰণে মই আপোনালোকক এই ৰেচিপিটো দেখুওৱা নাই। আৰু আজি বতৰটো বহুত ডাৱৰীয়া, আৰু সেইকাৰণে আজি ফুচকা খাবলৈ মন গৈছে। আৰু ঘৰতে আছে ফুচকা, মানে পিকেট কিনি অনা আছে, আৰু সেয়া মই বনাওঁগৈ বলক। আৰু এয়া ফুচকা পিকেট যিবোৰ আনি থৈছিলোঁ, এয়া দেখিছে মই এখন প্লেটত এনেদৰে উলিয়াই লৈছোঁ। আৰু এখন সৰু কেৰাহী লৈছোঁ, তাতে মই এতিয়া অলপমান ৰিফাইন দি দিছোঁ। আৰু এখন মই দি চাইছোঁ তেলখিনি গৰম হ'লনে নাই, এখন ফুটা হয়, এখন নুফুলে, সেইবাবে মই গৰম হৈছেনে নাই সেইটো চাবলৈ মই এখন দিছিলোঁ। আৰু এখন নুফুলিলে, এতিয়া মই এখন নমাই মেলি বেলেগ এখন দিম। এখন মই নমাই দিলোঁ, আৰু ইয়াতে মই এতিয়া বেলেগ এখন দিম। আৰু এখন এখনকৈ দিছোঁ, যিহেতু এইটো ফুক দিব, সেইবাবে মই এখনেই দিছোঁ। এয়া দেখিছেনে, ইমান ধুনীয়াকৈ ফুক দি যায়। আৰু এয়া মই এনেদৰে লৰাই আছোঁ, লৰাই যিমান লৰাই থাকিব আৰু যিমান তেলটোত হেৰি হ'ব সিমান ফুক দিয়ে। আৰু এয়া দেখিছে কিমান ফুক দিছে, আৰু ডাঙৰ ডাঙৰ হয়। বেছি ডাঙৰ হ'লেও মুখত সোমাবলৈ দিগদাৰ হয়, সেইবাবে অকণমান মই চাইজত নিয়ম মানে চাইজত দিছোঁ, যাতে নমাই দিছোঁ এটা চাইজতে। আৰু এইফালে মই এইটো এইফালে হেৰি কৰি, আৰু এইফালে মই এতিয়া এটা বলত তেতেলী অলপ লৈছোঁ, এয়া তেতেলী। আৰু এই দেখিছে তেতেলী পানী বনাবলৈ কাৰণে তেতেলী লৈছোঁ এয়া। আৰু মোৰ আজি আমাৰ ঘৰত আজি চাট মচলা নাই, সেইবাবে মই জালজিৰাই ইউজ কৰিছোঁ। আৰু এয়া পানীখিনিত মই এতিয়া জালজিৰা আৰু তেতেলীখিনি দি দুইখিনি মিক্স কৰি দিছোঁ, এনেদৰে লৰাই দিছোঁ। আৰু এয়া ফুচকা ভজাও হৈ গ'ল। আৰু এইফালে এয়া তেতেলী পানী, আৰু এয়া আলু চাট, আৰু আমাৰ ফুচকা ৰেডি হৈ গ'ল। এতিয়া খাই লওঁ। ফুচকা বনাই মেলি খাই মেলি আজৰি হৈও আহিলোঁ। আৰু ফুচকা বুলি ক'লে ৰৈ থাকিব নোৱাৰি, জিভা পৰি যায়। আপোনালোকৰ লগত হয়নে নহয় নাজানো, কিন্তু মোৰ ফুচকা দেখিলে মই ৰৈ থাকিব নোৱাৰোঁ। আৰু ঘৰত লাগিলে আৰু ভালকৈ বনাওক, কিন্তু ঘৰৰ সোৱাদটো বেলেগ আৰু চেনালাউচত খোৱা সোৱাদটো বেলেগ। আৰু চেনালাউচত বহুত দিন খোৱাও নাই, যিহেতু দেশৰ পৰিস্থিতি আৰু এতিয়াতো বহুতেই বেয়া হৈ আছে, সেইকাৰণে চেনালাউচত খোৱাই নাই। আৰু ঘৰত আজি একো প্লেনিং নাছিলে ফুচকা বনোৱাৰ কথা, সেইকাৰণে ঘৰত চাট মচলাও নাছিলে, সেইবাবে মই জালজিৰা পিকেটে কিনি নিছিলোঁ, আপোনালোকক দেখুৱাইছোঁৱে। খাই কিন্তু ভালেই লাগিলে, আৰু চেনালা নিচিনাটো হ'বই নোৱাৰে। আৰু ফুচকা খাই কোনে কোনে ভাল পায় মোক কমেণ্টত জনাবচোন।
আজিলৈ ভিডিওটো মোৰ ইমানখিনিয়ে আছিলে। মোৰ যদি ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুন কোনোবাই চাই আছে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলোবোৰ নটিফিকেশ্যন পোনপটীয়াকৈ আপোনালোকে পায়। আৰু আজিলৈ আহোঁ, আকৌ এক নতুন ভিডিঅ'লৈ আপোনালোকলৈ ওচৰলৈ আহিম। আজিলৈ বাই বাই।